মৰাণহাট পুলিচৰ চুলাই আৰু অবৈধ সুৰা বিৰুদ্ধে অভিযান। চৰাইদেউ জিলাৰ মৰাণহাট থানাৰ অন্তৰ্গত অকলেন আৰু হলমাৰী গাঁৱত চুলাই আৰু বিদেশী সুৰাৰ বিৰুদ্ধে অভিযান চলাই আৰক্ষীয়ে 100 লিটাৰ চুলাই নষ্ট কৰাৰ লগতে 16 লিটাৰ বিদেশী সুৰা জব্দ কৰে। মৰাণহাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল পাটৰ নেতৃত্বত যোৱা অভিযানকাৰী দলে বিভিন্ন চুলাই প্ৰস্তুত কৰা সামগ্ৰী আৰু বাচন বৰ্তন নষ্ট কৰাৰ লগতে অবৈধ চুলাই ব্যৱসায়ীক সকিয়নি প্ৰদান কৰে যাতে ভৱিষ্যতে এনে ব্যৱসায় কেতিয়াও নকৰে।